প্ৰিয় শিক্ষাৰ্থীসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ বিদ্যায়তনিক দৃশ্য শ্ৰাব্য অনুষ্ঠানটিলৈ আপোনালোকক স্বাগতম জনাইছো। স্বয়ং প্ৰভা DTH চেনেল 20ৰ যোগেদি শিক্ষাৰ্থীসকলৰ অধ্যয়ন কাৰ্য অধিক মনোগ্ৰাহী আৰু ফলপ্ৰসূ হোৱালৈ লক্ষ্য ৰাখি বিভিন্ন বিষয় সামৰি আমাৰ এই বিদ্যায়তনিক অনুষ্ঠানটি সজোৱা হৈছে। আহকচোন প্ৰিয় দৰ্শকসকল, আমাৰ আজিৰ খণ্ডটিৰ মাজলৈ আগবাঢ়ো। Dear learners, welcome you to the Krishnakanta Handikoi State Open University. Today we shall discuss a unit from the second semester history, that is downfall of the Mughals. Mughals' presence in India from 1526 to 1857. Their rule lasted for as long as 330 years. The Mughal Empire, which was established by Babur, basically a centralized form of government, along with it a proper administration provided stability to the Mughal Empire. However, the empire also met its downfall like any other empire. There are several factors responsible for the downfall of the Mughal Empire. Now in this presentation, we shall discuss the factors that helped in the downfall of the Mughal administration will be discussed in detail. প্ৰিয় শিক্ষাৰ্থীসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি স্নাতক পৰ্যায়ৰ ইতিহাসৰ দ্বিতীয় ষান্মাসিকৰ এটা পাঠ আগবঢ়াবলৈ ওলাইছোঁ। পাঠটো হৈছে মোগলসকলৰ পতন। মোগল সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল বাবৰে। বাবৰে 1526 পৰা মোগল সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল আৰু 1526 পৰা 1857 চনলৈকে এই মোগল সাম্ৰাজ্য ভাৰতবৰ্ষত চলি আছিল। তেওঁলোকে এটা দীঘলীয়া শাসনকাল চলাইছিল, সেইটো হৈছে যে 330 বছৰ তেওঁলোকে এটা শাসনকাল চলাইছিল। তাৰ প্ৰথম যিটো আমি মেৰিট বুলি ক'বলৈ যাওঁ বা এডভান্টেজ মোগল সাম্ৰাজ্যৰ, সেইটো হৈছে যে তেওঁলোকৰ চেণ্ট্ৰেলাইজ যিটো ছিষ্টেম অফ গভৰ্ণমেণ্ট, চেণ্ট্ৰেলাইজ ফৰ্ম অফ এডমিনিষ্ট্ৰেশ্যন, সেই চেণ্ট্ৰেলাইজ ফৰ্ম অফ এডমিনিষ্ট্ৰেশ্যনটোৱে তেওঁলোকৰ প্ৰধান এডভান্টেজ আছিল। কিন্তু বিভিন্ন বেলেগ বেলেগ যিবিলাক সভ্যতা বা বেলেগ বেলেগ যিবিলাক আমাৰ বিভিন্ন সভ্যতাত সাম্ৰাজ্যৰ যিবিলাক উত্থান পতন আমি হোৱা দেখা পাওঁ, সেই উত্থান পতনৰ নিচিনাকৈ মোগল সাম্ৰাজ্যও নিজৰ পতন দেখা পাইছিল। যে ইমান এটা সুসংগঠিত সুপ্ৰতিষ্ঠিত এম্পায়াৰ এটা কেনেকৈ পতন হ'বলৈ আৰম্ভ কৰিছিল, সেই বিষয়ে আমি এই পাঠটোত আলোচনা কৰিম। তাত বিভিন্ন কাৰণে তেওঁলোকৰ পতনত ভূমিকা গ্ৰহণ কৰিছিল। The first thing is that the despotic rule. The despotic rule of the Mughal Empire was the basic factor that was responsible for the downfall of the Mughal government বা Mughal administration. Mughal government was centralized despotism. In such a system, everything depended upon the personality and character of the monarch. Thus, as long as the king was in a position to exercise control, the country was safe. But a little slackness on his part resulted in chaos and confusion. The first 6 Mughal emperors, that was from the time of Babur to Aurangzeb, they were the men of ability and strength of character. But Aurangzeb's successors from Bahadur Shah I to Bahadur Shah II were mostly worthless. The affairs of the government thus went into the hands of baseless ministers. This naturally gave rise to chaos and corruption, which in turn produced administrative confusion. যে প্ৰথম কথাটো হৈছে স্বৈৰতান্ত্ৰিক শাসন ব্যৱস্থা। মোগল চৰকাৰ আছিল এক কেন্দ্ৰীভূত স্বৈৰাচাৰী চৰকাৰ। এনে এক ব্যৱস্থাত সকলো সম্পূৰ্ণৰূপে নিৰ্ভৰ কৰিছিল শাসনাধিষ্ঠিত ৰজাজনৰ ব্যক্তিত্ব আৰু চৰিত্ৰৰ ওপৰত। ইয়াৰ ফলত যেতিয়ালৈকে ৰজাজনৰ ক্ষমতা প্ৰয়োগ আৰু পৰিচালনা কৰাৰ অৱস্থাত থাকে, তেতিয়ালৈকে দেশখন সুচাৰুৰূপে পৰিচালিত হৈছিল। কিন্তু ৰজাজনৰ সামান্য অৱহেলাই ভীষণ বিশৃংখলতা আৰু বিভ্ৰান্তিৰ সৃষ্টি কৰিছিল। প্ৰথম 6জন যি মোগল সম্ৰাট আছিল বাবৰৰ পৰা আমাৰ ঔৰংগজেবৰ দিনলৈকে, তেওঁলোক আছিল সমৰ্থবান আৰু শক্তিশালী ব্যক্তিত্বৰ লোক। কিন্তু ঔৰংগজেবৰ উত্তৰসূৰী ক্ৰমে প্ৰথম বাহাদুৰ শ্বাহৰ পৰা দ্বিতীয় বাহাদুৰ শ্বাহৰ দিনলৈকে সকলোবিলাক আছিল এক কথাত অকমন্য, যাৰ ফলত চৰকাৰৰ কাম কাজৰ দায়িত্ব অসৎ দুৰ্নীতিপৰায়ণ মন্ত্ৰীসকলৰ হাতলৈ গৈছিল।
ফলস্বৰূপে শত্ৰুতা ষড়যন্ত্ৰ আৰু দুৰ্নীতিৰ উদ্ভৱ হৈছিল আৰু যিয়ে গোটেই সাম্ৰাজ্যখনৰ প্ৰশাসনীয় ব্যৱস্থাটোৰ এটা পতন মাতি আনিছিল Second thing is the degeneration of the army. The degeneration of the army was one of the most important causes of the downfall of the Mughal, which by its origin and composition was defective. The Mughal army by its origin and composition was defective. The Mughal army consisted chiefly of contingent recruited by the high officers and nobles. They were assigned revenues of large tracts of land for their maintenance. There was no bond of closeness between the emperor and the individual soldiers. As the later Mughal emperors were very weak, the powerful nobles began to convert the assignments which they held for maintaining troops into hereditary position. তো কি হৈছে যে দ্বিতীয়টো আমি উল্লেখযোগ্য কাৰণ হিচাপে ধৰিব পাৰোঁ সৈন্যবাহিনীৰ পতন যে মোগল সাম্ৰাজ্যৰ ধ্বংসৰ আন এটা প্ৰধান কাৰণ আছিল মোগল সৈন্যবাহিনীটোৰ পতন মোগল সৈন্যবাহিনীৰ গঠন প্ৰক্ৰিয়া উৎসৰ পৰাই আছিল এটা ত্ৰুটিপূৰ্ণ মোগল সৈন্যবাহিনী মূলতঃ উচ্চ বিষয়াসকল আৰু অভিজাত শ্ৰেণীৰ দ্বাৰা নিযুক্ত গোটৰ সমষ্টি আছিল এই গোটসমূহৰ তত্ত্বাৱধানৰ বাবে তেওঁলোকৰ হাতত দেশৰ একোটা বৃহৎ অঞ্চলৰ ৰাজহ অৰ্পণ কৰা হৈছিল যেটো আমি ইতিমধ্যে আমাৰ মোগল সিস্টেম অফ ৰেভিনিউ এণ্ড এডমিনিষ্ট্ৰেশ্যন তাত আমি আলোচনা কৰিছোঁ যে সম্ৰাট আৰু সাধাৰণ প্ৰজা এজনৰ মাজত বা এজন সৈন্যৰ মাজত কোনো ধৰণৰ এটা সম্পৰ্ক নাছিল পিছৰ পৰ্যায়ৰ মোগল সম্ৰাটসকলৰ দুৰ্বলতাৰ সুযোগ গ্ৰহণ কৰি যে উচ্চ অভিজাত শ্ৰেণীৰ বৰ্গ সৈন্যবাহিনীৰ তত্ত্বাৱধানৰ বাবে তেওঁলোকৰ হাতত অৰ্পণ কৰা অঞ্চলসমূহ বংশগত সম্পত্তিলৈ ৰূপান্তৰিত কৰা আৰম্ভ কৰিছিল শাহজাহানৰ ৰাজত্বকালৰ সময়ত কি হৈছিল যে কান্দাহাৰ অভিযানৰ বিফলতাৰ দ্বাৰা মোগলৰ সামৰিক শক্তিৰ যেটো অক্ষমতাৰ প্ৰকাশ ঘটিছিল সেই অক্ষমতাৰ প্ৰকাশ ঘটাৰ লগে লগে ঔৰংগজেবৰ হৈতে মাৰাঠাসকলৰ সংঘাতৰ সময়ত একেই অক্ষমতা পৰিপূৰ্ণ প্ৰতিফুট হৈছিল সৈন্যবাহিনীৰ এই পতন মোগল সাম্ৰাজ্য ধ্বংসৰ অন্যতম এটা অৰিহণা হিচাপে বিবেচিত হৈছিল দেন another major factor for the downfall of the Mughals was absence of a definite law of succession. Under the Mughals, there was no uniform law of succession. As such, the death of a king resulted in a war of succession. Such struggle for throne had a very demoralized effect on the stability of the government. The royal palace and court became the centers of intrigues and plots. Confusion reigned everywhere. Many provinces became independent. Thus, with the loss of money and manpower, every new ruler who ascended the throne had to make a fresh beginning, which also helped in the decline of the Mughal empire. যে তাৰ পিছত কি হৈছে যে উত্তৰাধিকাৰ কোন হ'ব বা উত্তৰাধিকাৰীসকলৰ বাবে কোনো এটা নিৰ্দিষ্ট বা সুস্পষ্ট আইনৰ অভাৱ আছিল মোগল সাম্ৰাজ্যত যে মোগলসকলৰ ৰাজ উত্তৰাধিকাৰী নিৰ্বাচনৰ বাবে কোনো আইন নাছিল তেওঁলোকৰ কোনো লিখিত আইন নাছিল প্ৰত্যেকজন ৰজাৰ মৃত্যুৰ পাছত উত্তৰাধিকাৰীৰ বাবে সংঘাতৰ সূত্ৰপাত হৈছিল ৰাজপাট লাভৰ বাবে এনে ভাতৃঘাতী যিবিলাক ঘটনা সংঘটিত হৈছিল সেই ঘটনাবিলাকে চৰকাৰ সুস্থিৰতাৰ ওপৰত সুস্থিৰতাৰ প্ৰতি যিটো মনোবল সেই মনোবলটো হ্ৰাস কৰা দেখা যায় বলপূৰ্বকভাৱে তেওঁলোকে কেতিয়াবা নিজৰ সিংহাসন আৰোহণ কৰাৰ বাবে নিজৰ ককাই ভাই ভনীকে তেওঁলোকে হত্যা কৰিছিল গতিকে এটো এটা গোটেই মোগল সাম্ৰাজ্যখনৰ ওপৰত এটা বেয়া প্ৰভাৱ পৰিছিল দেন decline of the nobility degeneration of the rulers led to the degeneration of the nobility also under the early Mughals the nobles distinguished themselves both in war and peace they also performed useful functions in the administration. The history of India of the time of Akbar and Jahangir and Shah Jahan was made by nobles like Bairam Khan, Munim Khan, Muzaffar Khan,
Itamuddin Dola, Mohabbat Khan, Asaf Khan, Sadullah Khan, etc. But with the decline of the power of the later Mughal emperors, decline also set in the character of the nobility also. The Mansabdars and the nobles left no stone unturned to seat the government. The nobles were split up into several groups like Turani, Irani, etc. These nobles quarreled with one another for personal ascendancy. During the time of Nadir Shah's invasion, Sadat Khan, an Irani noble, betrayed his master. Thus, the degeneration of the Mughal nobility was also responsible for the downfall of the empire. যে অভিজাত শ্ৰেণীৰ অৱনতি, যে অভিজাত শ্ৰেণীটো মোগল সাম্ৰাজ্যৰ এটা অন্যতম অংগ আছিল। যে মোগল শাসক শ্ৰেণীৰ অধপতন হোৱাৰ লগে লগে এই উত্তৰাদ যিসকল অভিজাত শ্ৰেণী আছিল, যিসকলে উচ্চ পদবীধাৰী ব্যক্তি আছিল মোগল প্ৰশাসন ব্যৱস্থান, তেওঁলোকৰো অধপতন ঘটা দেখা পোৱা যায়। প্ৰাৰম্ভিক মোগল শাসকসকলৰ সময়ত এই অভিজাত শ্ৰেণীটো খুব শক্তিশালী আছিল আৰু তেওঁলোকে শান্তি আৰু যুদ্ধ দুই ক্ষেত্ৰতে সমানে কাম কৰিছিল। তেওঁলোকে ইয়াৰ উপৰিও কাৰ্যালয়ো সম্পন্ন কৰিছিল। মোগল সম্ৰাট আকবৰ, জাহাংগীৰ আৰু শ্বাহজাহানৰ সময়ত যিসকল অভিজাত শ্ৰেণীৰ লোক আছিল, তেওঁলোক যেনে বৈৰাম খান, মুনিম খান, মুছাফৰ খান, ইতামুদ্দৌলা, জাহান্নাত খান, আছফ খান, এইবিলাক আছিল যে অভিজাত শ্ৰেণীৰ একোজন যি গোটেই মোগল সাম্ৰাজ্যখনক হয়তো তেওঁলোকে ইতিহাস ধৰি ৰাখিবলৈ সমৰ্থ হৈছিল। এই অভিজাত শ্ৰেণীৰ লোকসকলৰ চৰকাৰৰ প্ৰবঞ্চনা কৰা কোনো সুযোগ এৰা নাছিল। পাছৰ যেতিয়া মোগল সাম্ৰাজ্যখন দুৰ্বল হ'বলৈ ধৰিলে, মোগল সম্ৰাটসকল লাহে লাহে তেওঁলোকৰ এবিলিটি কমি আহিবলৈ ধৰিলে, তেতিয়া এই অভিজাত শ্ৰেণীটোৱে লাহে লাহে ৰজাঘৰীয়া বিদ্ৰোহ কৰিবলৈ বা প্ৰবঞ্চনা কৰিবলৈ আৰম্ভ কৰিলে আৰু তেওঁলোকৰ মাজত কিছুমান ভাগত বিভাগ হ'ল, যেনে ইৰাণী, তুৰাণী আদি বিভিন্ন ভাগত তেওঁলোক বিভক্ত হৈ পৰিল। এই লোকসকলে এজনে আনজনৰ সৈতে ব্যক্তিগত কৰ্তৃত্ব লাভৰ বাবে সংঘাতত লিপ্ত হৈছিল। নাদিৰ শ্বাহৰ আক্ৰমণৰ সময়ত সংকটত সাদাত খান ইৰাণী ফৈদৰ উচ্চবৰ্গৰ লোকজনে নিজৰ গৰাকীৰ সৈতে বিশ্বাসঘাতকতা কৰিছিল। এইটো এটা সাধাৰণ এটা মাত্ৰ আমি উদাহৰণ দিব পাৰিছোঁ। এনেকুৱা হাজাৰটা উদাহৰণ এই অভিজাত শ্ৰেণীটোৰ বিশ্বাসঘাতকতাৰ কথা প্ৰমাণ পোৱা যায়। আৰু এই অভিজাত শ্ৰেণীটোৰ যি অৱনতি হৈছিল, মানসিকতাৰ যি অৱনতি হৈছিল, সেই অৱনতিটোও মোগল সাম্ৰাজ্যখনৰ পতনৰ এটা প্ৰধান কাৰণ আছিল। তাৰপিছত হৈছে যে economic bankruptcy. Another cause of the fall of the Mughal Empire is to be ascribed to its economic bankruptcy. Akbar had established an excellent financial system under which the government had become rich and the people had led fairly comfortable lives. But after his death, his revenue system, which dealt directly with the tillers of the soil, began to fall into disuse. Later, Mughal rulers spent large sums of money in unproductive works. During Shah Jahan's time, huge amounts of money was spent to maintain the splendor of the Darbar and also on building activities. To meet the increasing expenditure demand, he raised the state demand of tax up to 1/3 of the produce of the soil. Due to such heavy burden of taxation, thousands of cultivators began deserting their fields. Those who remained were compelled to force to carry on their age-old cultivation. Under Aurangzeb, the royal treasury became more depleted. His long-drawn-out campaign in the Deccan ruined the economy of the Mughal Empire completely. অৰ্থনৈতিক দেউলীয়াপন, যে মোগল সাম্ৰাজ্য ধ্বংসৰ অন্য এটা কাৰণ আছিল যে তেওঁলোকৰ অৰ্থনীতিৰ দুৰৱস্থা বা তেওঁলোকৰ যিটো অৰ্থনীতিৰ দেউলীয়াপন আৰম্ভ হৈছিল, সেই অৰ্থনৈতিক দেউলীয়াপনটো যে আকবৰে যিটো বিত্তীয় ব্যৱস্থা প্ৰতিষ্ঠা কৰিছিল, সেইটো আছিল এটা খুব শক্তিশালী বিত্তীয় ব্যৱস্থা, যাৰ ফলত চৰকাৰ ঐশ্বৰ্যশালী হৈ পৰিছিল আৰু সৰ্বসাধাৰণ লোকেও কিছু পৰিমাণে আৰামদায়ক জীৱন নিৰ্বাহ কৰিবলৈ সক্ষম হৈছিল।
আকবৰৰ যিসকল উত্তৰসূৰী আছিল সেই সময়ত এই ব্যৱস্থাৰ অৱনতি লাহে লাহে হ'বলৈ ধৰিছিল আকবৰৰ ৰাজহ প্ৰণালী ব্যৱস্থাই যি প্ৰত্যক্ষভাৱে খেতিয়কৰ সৈতে জড়িত আছিল তেওঁ পুত্ৰ আৰু নাতিহঁতৰ সময়ত শাসনৰ সময়ত এইটো অপ্ৰচলিত হৈ পৰিছিল পিছৰ পৰ্যায়ৰ মোগল শাসকসকলে অৰ্থহীন উৎপাদন ক্ষমতাহীন কাৰ্যকলাপত কিছুমান বৃহৎ পৰিমাণৰ ব্যয় কৰিবলৈ আৰম্ভ কৰিছিল শাহজাহানৰ দিনত যে ৰাজদৰবাৰৰ সৌধ ৰক্ষাৰ বাবে তেওঁ এটা ডাঙৰ এমাউণ্টৰ অৰ্থ ব্যয় কৰিছিল আৰু ঔৰংগজেবৰ দিনতো কি হৈছে যে ঔৰংগজেবৰ যিটো দাক্ষিণাত্য ভ্ৰমণ বা দাক্ষিণাত্যৰ যিটো আক্ৰমণৰ তেওঁ নীতি আছিল সেই নীতিটো তেওঁ ঔৰংগজেবৰ সেই দাক্ষিণাত্য আক্ৰমণ নীতিটো এটা বৃহৎ পৰিমাণৰ অৰ্থ ৰাজকোষৰ পৰা ওলাই গৈছিল গতিকে তেওঁলোকৰ যি অবিবেচিত অৰ্থনৈতিক নীতি অৱলম্বন কৰিবলৈ আৰম্ভ কৰিছিল পিছৰ সময়ৰ মোগল শাসকসকলে সেইটো তেওঁলোকৰ অৰ্থনীতিটোৰ দেউলীয়াপন আৰম্ভ কৰিছিল Then the Aurangzeb's religious policy. Aurangzeb's religious policy was also largely responsible for the decline of the Mughal Empire. His policy of religious persecution of the Hindus who formed the bulk of the population of the country hastened the fall of his dynasty. Akbar won over the Hindus by a policy of religious toleration. He had enlisted Hindu warrior tribes, chiefly the Rajputs, as reliable defendant of his throne. On the contrary, Aurangzeb was intolerant and the senseless destruction of the Hindu temples antagonized the vast majority of the Hindu population. He reimposed the hated jizya on the Hindus. As a consequence, the Rajputs, the Sikh and Jats and the Marathas rose against the Mughal Empire. He distrusted the Rajputs and thus deprived himself of the service of these people whose valor and loyalty had been a boon of the empire prior to him. Moreover, Aurangzeb turned against the Shias with as much as bitterness as the Hindus. He not only discriminated against the Shia in the matter of state employment but even tried to put down their teachings, schools and religious practices. যে ঔৰংগজেবৰ ধৰ্মীয় নীতিটো আছিল মোগল সাম্ৰাজ্যৰ পতনৰ এটা প্ৰধান কাৰণ ঔৰংগজেবৰ ধৰ্মীয় নীতি বহু পৰিমাণে মোগল সাম্ৰাজ্যৰ ধ্বংসৰ কাৰণ হৈ পৰিছিল দেশৰ সংখ্যাগৰিষ্ঠ নাগৰিক হিন্দুসকলৰ ধৰ্মীয় হিন্দুসকলক উৎপীড়ন কৰাৰ দৰে অদূৰদৰ্শী আঁচনি তেওঁ গ্ৰহণ কৰিছিল ঔৰংগজেবে তেওঁ বংশৰ পতন খৰকটীয়া কৰি তুলিছিল তেওঁ ধৰ্মীয় নীতিৰ জৰিয়তে আকবৰে যি ধৰ্মীয় সহনশীলতাৰ নীতি তেওঁ এডপ্ট কৰিছিল বা হিন্দুসকলৰ ওপৰত তেওঁ যি বিশ্বাস জয় কৰিবলৈ সক্ষম হৈছিল ঔৰংগজেবে সেইটো সমূলি কৰিব পৰা নাছিল আকবৰে যুঁজাৰু হিন্দু গোষ্ঠীসমূহক প্ৰধানকৈ ৰাজপুতসকলক তেওঁ ৰাজপাটৰ বিশ্বস্ত ৰক্ষক হিচাপে মকৰল কৰিছিল কিন্তু ঔৰংগজেবৰ অসহিষ্ণুতা আৰু দায়িত্বহীনভাৱে কৰা হিন্দু মন্দিৰৰ ধ্বংস কাৰ্য বা বৃহৎ সংখ্যাগৰিষ্ঠ হিন্দু নিশ্চিতভাৱে বিৰোধী কৰি বা যিবিলাক অবিবেচিত তেওঁ পৰিকল্পনা কৰিছিল হিন্দুসকলৰ প্ৰতি সেই নীতিবিলাকে নিশ্চিতভাৱে তেওঁ প্ৰতি হিন্দুসকলক বিৰোধ আচৰণ কৰিবলৈ বাধ্য কৰিছিল তেওঁ ঘৃণনীয় জিজিয়া টেক্সটো পুনৰবাৰ হিন্দু নাগৰিকৰ ওপৰত বলবৎ কৰিছিল ফলস্বৰূপে ৰাজপুত শিখ জাট আৰু মাৰাঠা সকল মোগল শাসনৰ বিৰুদ্ধে জাগ্ৰত হৈ উঠিছিল তেওঁ ৰাজপুতসকলক অবিশ্বাস কৰা আৰম্ভ কৰিছিল যাৰ ফলত তেওঁ ৰাজপুতসকল যিসকল আছিল অতি সাহসী আৰু অনুগত্য সেই মোগল সাম্ৰাজ্য শক্তিশালী সাৰথী বুলি কৈছিল ৰাজপুতসকলক সেই ৰাজপুতসকলৰ তেওঁ মোগল সাম্ৰাজ্যৰ বিশ্বাসৰ পৰা আঁতৰাই ৰাখিছিল ইয়াৰ উপৰিও ঔৰংগজেবে হিন্দুসকলৰ বিৰুদ্ধে যি জিজিয়া টেক্স আছিল যে সেই জিজিয়া টেক্সটো আকৌ মানে তেওঁ ইম্প'জ কৰিছিল সেইটোৱেও হিন্দুসকলক তেওঁৰ প্ৰতি এটা বিৰোধ ভাৱ জাগ্ৰত কৰিছিল আৰু জিজিয়াসকলৰ প্ৰতিও তেওঁ বৈষম্যমূলক নীতি তেওঁ গ্ৰহণ কৰিছিল তেওঁ অকল ধৰ্মীয় ক্ষেত্ৰতেই নহয় হিন্দুসকলৰ ক্ষেত্ৰতেই নহয় তেওঁ চিয়াসকলৰ বিপক্ষেও তেওঁ কিছু
বিৰোধী নীতিৰ আচৰণ গ্ৰহণ কৰিছিল যে ধৰ্মৰ বাহিৰেও চিয়াসকলৰ যিবিলাক তেওঁলোকৰ বিদ্যালয় আছিল বা তেওঁলোকৰ যিবিলাক ধৰ্মীয় টিচিং শিক্ষা আছিল এই সকলোবিলাক তেওঁ বিৰোধাচৰণ কৰিছিল যাৰ ফলত চিয়া আৰু হিন্দুসকল বা ৰাজপুতসকল মাৰাঠাসকল এই সকলোবিলাক ঔৰংগজেবৰ বিপক্ষে থিয় হৈছিল এই পলিচি তেওঁ যিটো এই ধৰ্মীয় নীতি তেওঁ যি গ্ৰহণ কৰিছিল যে হেট্ৰেডনেছ টুৱাৰ্ডছ হিন্দুজ বা হেট্ৰেডনেছ টুৱাৰ্ডছ চিয়া এই গোটেই নীতিটোৱেই মোগল সাম্ৰাজ্যৰ পতনৰ এটা প্ৰধান কাৰণ হৈ পৰিছিল তেওঁ এটা লিবাৰেল ৰিলিজিয়াছ পলিচি এডপ্ট কৰিব পৰা নাছিল দেন দ্য ডেকান পলিচি অফ ঔৰংগজেব Aurangzeb's Deccan policy gave a deft blow to the Mughal Empire. His Deccan policy caused the destruction of some of their best soldiers and undermined the power and prestige of the empire. Aurangzeb destroyed the Shia kingdom of Bijapur and Golconda and waged a long war against the Marathas. His long drawn-out campaign against the Marathas ruined the finance of the state as well as his prestige also. Moreover, his prolonged absence from the capital weakened the foundation of his government, which rested mainly on the close personal supervision. যে ঔৰংগজেবৰ দাক্ষিণাত্য নীতিও মোগল সাম্ৰাজ্যক এটা মৃত্যুমুখী আঘাত হানিছিল তেওঁ দাক্ষিণাত্য নীতিৰ ফলত সুদক্ষ সেনা বাহিনীটো ধ্বংস হৈছিল আৰু মোগল সাম্ৰাজ্য যেটো ভেটি আছিল সেই ভেটিটো তেওঁ দুৰ্বল হৈ পৰিছিল যেহেতু তেওঁ বহু দিন ধৰি তেওঁ দাক্ষিণাত্য যেহেতু আক্ৰমণ কৰিবলৈ তেওঁ বহু দিন ধৰি যে কেপিটেলৰ পৰা আঁতৰি থাকিব লগা হৈছিল সেই কথাটো গোটেই এম্পায়াৰখনতে এটা প্ৰভাৱ পেলাইছিল আৰু ৰজাৰ প্ৰতি যেটো আনুগত্য সেই আনুগত্যটো ক্ৰমান্বয়ে পজাই হেৰুৱাই পেলাইছিল Then the vastness of the empire. During the Aurangzeb's time, the Mughal empire had become so vast that it was practically impossible to govern it from one center under medieval conditions of transport and communication. The far-long provinces were difficult to be managed from one central point. As a result, they suffered from maladministration and misgovernment, as testified by the European travelers who visited in India in the 17th and 18th centuries. Under the later Mughals, the central control upon the provinces became further weak. This has then the forces to disintegration. যে সাম্ৰাজ্যৰ বিশালতা মোগল সাম্ৰাজ্যখন ঔৰংগজেবৰ দিনত ইমান বিশাল হৈ পৰিছিল যে গোটেই সাম্ৰাজ্যখন এটা নিৰ্দিষ্ট চেণ্টাৰৰ পৰা কন্ট্ৰোল কৰাটো এটো প্ৰ্যাকটিক্যালি এটা অসম্ভৱ কথা হৈ পৰিছিল যে যিসকল আমাৰ ইউৰোপিয়ান ট্ৰেভেলাৰ সেই সময়ত আহিছিল তেওঁলোকে দেখিছিল যে গোটেই সাম্ৰাজ্যখন চাৰিওফালে মানে বিশৃংখলতাই আৱৰি ৰাখিছিল যে পাছৰ পৰ্যায়ৰ যিসকল মোগল সম্ৰাট আছিল তেওঁলোকৰ দিনত এই বিশৃংখলাটো যেটো প্ৰশাসনীয় বিশৃংখলা সেই বিশৃংখলাটো আৰু বেছি ভিজিবল হৈছিল আৰু তেনেকৈ মোগল সাম্ৰাজ্যখনৰ যেটো প্ৰশাসনীয় গঠন সেই গঠনটো ভাগি পৰিছিল Then the rise of the independent kingdoms, which was another major cause of the downfall of the Mughals. Taking advantage of the weakness of the later Mughal empires, many ambitious provincial governors declared their independence. During Muhammad Shah's reign, Najimullah proclaimed himself an independent ruler of the sixth Suba of the Deccan. Sadat Khan established an independent dynasty in Awadh. Alibardi Khan became independent in Bengal. The Marathas had owned their independence long before this time. Next, they established their supremacy over the Mughal provinces of Malwa, Gujarat, and Bundelkhand, and sought to bring the entire country under their dominance. যে স্বাধীন ৰাজ্যৰ উত্থান যে পিছৰ পৰ্যায়ৰ মোগল শাসকসকলৰ দুৰ্বলতাৰ সুযোগ গ্ৰহণ কৰি উচ্চাকাংক্ষী যিবিলাক প্ৰাদেশিক শাসক আছিল তেওঁলোকে নিজৰ স্বাধীনতা সাব্যস্ত কৰে যে মহম্মদ শাহৰ ৰাজত্বকালত দক্ষিণত নিজামুলে যি ছখন সুবা আছিল সেই ছখন সুবা নিজৰ শাসন প্ৰতিষ্ঠা কৰে বংগত আলিবৰ্দী খানে নিজকে স্বাধীন হিচাপে ঘোষণা কৰে সেই সময়ছোৱাৰ পূৰ্বতে মাৰাঠাসকলে মোগল প্ৰদেশ মালৱা গুজৰাট আৰু বন্দুৱাত তেওঁলোকৰ কৰ্তৃত্ব স্থাপন কৰিবলৈ সক্ষম হৈছিল গতিকে দেখা যায় যে যিবিলাক প্ৰভিন্স আছিল সেই প্ৰভিন্সবিলাকৰ যিবিলাক শক্তিশালী প্ৰভিন্স
গাদাং যিবিলাক শক্তিশালী প্ৰভিন্স আছিল সেই শক্তিশালী প্ৰভিন্সবিলাকে মোগল সাম্ৰাজ্যৰ বিপক্ষে গাদাঙে উঠিছিল আৰু তেওঁলোকে একোখন নিজে নিজে মোগল সাম্ৰাজ্যৰ ভিতৰতে একোখন স্বাধীন ৰাজ্য হিচাপে ঘোষণা কৰিছিল গতিকে এইটো মোগল সাম্ৰাজ্যখনৰ বা মোগল এডমিনিষ্ট্ৰেশ্যনটোৰ ধ্বংসৰ কাৰণ হৈ পৰিছিল ৰাইজ অফ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী The rise of the English East India Company gave a death blow to the Mughal Empire. The Mughals had failed to keep pace with time as far as the military tactics and weapons of war were concerned. The British, with the help of advanced and sophisticated arms, new system of warfare and discipline, became the superior power in India. The Mughals did not care to strengthen their sea power, especially, whereas the British Navy was very strong and efficient. Thus, the rise of the British power in India is one of the most important causes of the downfall of the Mughal Empire. The British সকলৰ আগমন যে ইষ্ট ইণ্ডিয়া কোম্পানীৰ উত্থান যে ইষ্ট ইণ্ডিয়া কোম্পানী উত্থানে মোগল সাম্ৰাজ্যত এক মৃত্যুমুখী আঘাত সানিছিল যে সামৰিক কৌশল আৰু অস্ত্ৰৰ দিশত যে মোগল সাম্ৰাজ্য আৰু ব্ৰিটিছসকলৰ মোগল সাম্ৰাজ্য ব্ৰিটিছসকলৰ লগত তুলনা কৰিবলৈ নিজকে তুলনা কৰিবলৈ তেওঁলোক অসমৰ্থ হৈছিল বিশেষকৈ ব্ৰিটিছসকলৰ যি আধুনিক অস্ত্ৰ শস্ত্ৰ আৰু যুদ্ধ কৌশল নতুন নতুন তেওঁলোকৰ যিখিনি সুশৃংখলাবদ্ধভাৱে তেওঁলোকে ব্যৱহাৰ কৰিছিল তেওঁলোকে নিজৰ সৈন্যবাহিনীটো এটা শক্তিশালী সৈন্যবাহিনীলৈ ৰূপান্তৰিত কৰিব পাৰিছিল আনহাতে মোগলসকলে আধুনিক হা সঁজুলি নাছিল তেওঁলোকৰ আৰ্মিৰ আৰু বিশেষকৈ তেওঁলোকৰ যিটো নৌবাহিনী সেই নৌবাহিনীটো একেবাৰে দুৰ্বল আছিল আৰু তাৰ বিপৰীতে কি হৈছে যে ব্ৰিটিছসকলৰ এটা উন্নত নৌবাহিনী আছিল যাৰ ফলত তেওঁলোকে মোগলসকলৰ ওপৰত মোগল সৈন্যবাহিনীৰ ওপৰত কৰ্তৃত্ব খটাবলৈ বা তেওঁলোকক ডিফিট কৰিবলৈ একেবাৰে সহজ হৈ পৰিছিল Then another factor was the gulf between the rulers and the rule. Throughout the Mughal Empire, there was an ever-growing gap between the rulers and the ruled. Unfortunately, barring a few rulers like Akbar, no sincere and positive step was taken by others to bridge this gap. Consequently, mass popular support which was so necessary for the stability of the kingdom was gradually disappearing towards its last days or later days. যে শাসক আৰু শাসিতৰ মাজৰ যিটো ব্যৱধান সেই ব্যৱধানটো মোগল সাম্ৰাজ্যৰ পাছৰ ফাললৈ লাহে লাহে বাঢ়ি গৈছিল যে মোগল সাম্ৰাজ্যত আকবৰৰ বাহিৰে কোনেও এনেকুৱা এটা আঁচনি বা এনেকুৱা এটা আঁচনি গ্ৰহণ কৰিব পৰা নাছিল যিটোৱে শাসক আৰু শাসিতৰ মাজৰ গেপটো কমাব পাৰিছিল অকল মাত্ৰ এজনেই আকবৰকে এজন শাসক বিবেচিত হৈছে যিজনে শাসক আৰু শাসিতৰ মাজৰ গেপটো মিনিমাইজ কৰিবলৈ যত্ন কৰিছিল আৰু যেতিয়া লাহে লাহে পাছৰ ফাললৈ মোগল সাম্ৰাজ্যখন দুৰ্বল হৈ পৰিল এই শাসক আৰু শাসিতৰ মাজৰ যিটো গেপ সেই গেপটো দিনে দিনে বাঢ়ি গ'ল আৰু এই গেপটোৱে শাসকসকলৰ ওপৰত শাসিতসকলৰ কোনো বিশ্বাস নোহোৱা এটা পৰ্যায় পালেগৈ Then the external factors for the decline of the Mughals to make the matter worse the invasion of Nadir Shah and Ahmad Shah Abdali broke the backbone of the Mughal Empire. The power, wealth and prestige of the empire were damaged beyond repair by the Mughal. The Nadir Shah, who invaded India during the rule of Muhammad Shah, he seized the throne of Persia in 1736 and then turned his attention towards in India. In 1739, he marched to Delhi and after meeting the imperial army at Karnal near Paniput, he entered Delhi and sacked the city. He then returned to Persia with a huge booty including the world famous peacock throne and Kohinoor diamond, all estimated at nearly 70 crores of rupees. The invasion of Nadir Shah exposed the internal weakness of the Mughal Empire and which completely destroyed the prestige of the empire and administration as well as. যে ইমানবিলাক ভিতৰুৱা কাৰণে
ইতিমধ্যে আমি যিবিলাক কাৰণ আলোচনা কৰিছিলোঁ এই গোটেই কাৰণবিলাক আছিল যে মোগল সাম্ৰাজ্যৰ বা মোগল প্ৰশাসন ব্যৱস্থাৰ ভিতৰুৱা কাৰণ যিবিলাকে মোগল সাম্ৰাজ্যখনৰ পতনৰ বাবে আহিলা যোগাইছিল বা যে আমি ইতিমধ্যে যিবিলাক কাৰণ আলোচনা কৰিলোঁ মোগল সাম্ৰাজ্য পতনৰ এই গোটেইবিলাক আছিল মোগল সাম্ৰাজ্যখনৰ ভিতৰুৱা কাৰণ তাৰ বাহিৰেও কিছুমান বহিৰাগত কাৰণ আছিল মোগল সাম্ৰাজ্যখন ধ্বংস কৰা যে নাদিৰ শ্বাহ আৰু আহমদ শ্বাহ আবদালীৰ যিটো আক্ৰমণ আছিল সেই আক্ৰমণটোৱে মোগল সাম্ৰাজ্যখন একেবাৰে শেষ কৰি পেলালে যে আহমদ শ্বাহ আবদালী যেতিয়া 1739ত তেওঁ পাৰ্চিয়া শাসন ভাৰ গ্ৰহণ কৰিছিল আৰু তাৰ পাছতে তেওঁ দিল্লী আক্ৰমণ কৰাৰ এটা পৰিকল্পনা কৰিলে আৰু পৰিকল্পনা কৰি তেওঁ দিল্লীত আক্ৰমণ কৰিলে আৰু আক্ৰমণ কৰি পৃথিৱী বিখ্যাত ময়ূৰ সিংহাসন আৰু প্ৰখ্যাত কোহিনুৰ হীৰাও তেওঁ লুটি লৈ গ'ল আমাৰ এই মোগল সাম্ৰাজ্যৰ পৰা এনেকৈ গোটেই মোগল সাম্ৰাজ্যখন ইমান দুৰ্বল হৈ পৰিল যে বাহিৰাগত এটা ইনভেশনে এটা আক্ৰমণে গোটেই সাম্ৰাজ্যখনক একেবাৰে মৃত্যুমুখী আঘাত হানিলে এইখিনি হৈছে মোগল সাম্ৰাজ্যৰ পতনৰ প্ৰধান উপাদানসমূহ বিশেষকৈ আমি মোগল সাম্ৰাজ্যৰ যেতিয়া পতনৰ এই উপাদানসমূহ আলোচনা কৰোঁ প্ৰথমতে হৈছে যে তেওঁলোকৰ যিটো চেন্ট্ৰেলাইজ এডমিনিষ্ট্ৰেশ্যন আছিল বা যিটো তেওঁলোকৰ ডেস্পটিক শাসনে ডেস্পটিক যিটো স্বৈৰতান্ত্ৰিক যিটো শাসন ব্যৱস্থা সেই শাসন ব্যৱস্থাটোৱে এই চেন্ট্ৰেলাইজ এডমিনিষ্ট্ৰেশ্যনটোক ছাপোৰ্ট কৰি যিটো এডমিনিষ্ট্ৰেশ্যন ধৰি ৰাখিছিল সেই এডমিনিষ্ট্ৰেশ্যনটো লাহে লাহে যেতিয়া মোগল সাম্ৰাজ্য পাছৰবিলাক সম্ৰাট যে দুৰ্বল হৈ পৰিল সেই দুৰ্বল হৈ পৰাৰ লগে লগে গোটেই শাসন ব্যৱস্থাটো এটা দুৰ্বল প্ৰশাসনীয় ব্যৱস্থালৈ ৰূপ ল'লে আৰু তাৰ লগে লগে বাকী সকলোবিলাক কাৰণ তাৰ এটা ছাপোৰ্টিং কাৰণহে আছিল যে মোগল সাম্ৰাজ্য কি হ'ল যে প্ৰথমৰ যিসকল শাসক আছিল সেই শাসকসকল খুব এবল আছিল আৰু শক্তিশালী আছিল তেওঁলোকে গোটেই সাম্ৰাজ্যখন ধৰি ৰাখিব পাৰিছিল সকলো প্ৰকাৰে যে এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰাই হওক নবিলিটিৰ ফালৰ পৰাই হওক বা সৈন্য বাহিনীৰ ফালৰ পৰাই হওক অৰ্থনীতিৰ ফালৰ পৰাই হওক যেতিয়াই লাহে লাহে গোটেই সাম্ৰাজ্যখনৰ শেষৰ যিবিলাক সম্ৰাট হ'ল তেওঁলোকে সেই সম্ৰাটবিলাক যিহেতু দুৰ্বল সম্ৰাট কিছুমান আহিলে তেওঁলোকে ৱৰ্থলেছ বুলি কোৱা হৈছে যে তেওঁলোকে এই কেপাচিটিবিলাক তেওঁলোকৰ নাছিল আৰু তাৰ বাবেই গোটেই সাম্ৰাজ্যখন এটা ধ্বংসৰ মুখলৈ ঠেলি দিলে আৰু তাৰপিছত যি হ'ল এক্সটাৰ্নেল ফেক্টৰ এটা হ'ল আমাৰ ইষ্ট ইণ্ডিয়া কোম্পানীৰ যিটো আক্ৰমণ বা ইষ্ট ইণ্ডিয়া কোম্পানীৰ যি আগমন যিহেতু হ'ল ইষ্ট ইণ্ডিয়া কোম্পানীৰ আগমন হোৱাৰ লগে লগে মোগল সাম্ৰাজ্যই এই ইষ্ট ইণ্ডিয়া কোম্পানীৰ লগত তম্ভি থাকিব নোৱাৰিলে তেওঁলোকৰ সৈন্য বাহিনী যি ছফিষ্টিকেটেড যি এটা সেনাবাহিনী আছিলে সেই সেনাবাহিনীৰ লগত মোগল সেনাবাহিনীয়ে নিজকে কম্পেয়াৰ কৰিবলৈ নোৱাৰা হৈ আহিল তেওঁলোকে সেই আধুনিক অস্ত্ৰ শস্ত্ৰ সুসজ্জিত যি ইষ্ট ইণ্ডিয়া কোম্পানীৰ সৈন্য বাহিনী আছিল তেওঁলোকৰ লগত কম্পিট কৰিব নোৱাৰা হ'ল তাৰ বাহিৰেও আৰু এটা এক্সটাৰ্নেল ফেক্টৰ হ'ল যে নাদিৰ শ্বাহৰ যিটো আক্ৰমণ সেই আক্ৰমণটোৱে গোটেই সাম্ৰাজ্যখন একেবাৰে শেষ কৰি পেলালে তাত এটা মাত্ৰ সুৰুঙা আচলতে বিচাৰি থকা হৈছিল গোটেই সাম্ৰাজ্যখন শেষ কৰা ইতিমধ্যে গোটেই সাম্ৰাজ্যখন শেষ হৈ আহিছিলে ইণ্টাৰনেলি গতিকে এক্সটাৰ্নেল ফেক্টৰটোৱে জাষ্ট এটা সুৰুঙাহে মানে পাইছিল আৰু সেইটোৱে গোটেই সাম্ৰাজ্যখন লিটাৰেলি মোগল সাম্ৰাজ্যখন শেষ কৰি পেলালে এইখিনি হৈছে মোগল সাম্ৰাজ্যৰ পতন হোৱাৰ প্ৰধান কাৰণসমূহ ইমান সময় আমি স্বয়ং প্ৰভা DTH চেনেল 20 যোগে সম্প্ৰচাৰিত কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ বিদ্যায়তনিক অনুষ্ঠানটিৰ আজিৰ খণ্ডটি উপভোগ কৰিলো এই বিদ্যায়তনিক অনুষ্ঠানটিৰ জৰিয়তে শিক্ষাৰ্থীসকল নিশ্চয়কৈ ভালেখিনি উপকৃত হৈছে পুনৰ আন এটি বিষয় লৈ আমি আপোনালোকৰ মাজলৈ আহিম নমস্কাৰ